সেৱা কৰিবাৰ যোগ্য যদি কোনোবা আছে তেতিয়াহ'লে দৈৱকীৰ সুত বুলি কৈছে। হিন্দু ধৰ্মত পাঁচটা থাল আছে, যিসকলে সূৰ্যক ইষ্ট বুলি মানে তেওঁলোকক সৌৰ বুলি কয়, যিসকলে শিৱক ইষ্ট বুলি মানে তেওঁলোকক সৈব্য বুলি কয়, যিসকলে শক্তিক মানে তেওঁলোকক শাক্ত বুলি কয়, যিসকলে গণেশক ইষ্ট বুলি ভাবে তেওঁলোকক গণপত্য বুলি কয়, আৰু যিসকলে বিষ্ণুক তেওঁলোকৰ ইষ্ট বুলি মানে তেওঁলোকক বৈষ্ণৱ বুলি কয়। মহাপুৰুষ মাধৱদেৱো শাক্ত আছিল। অশ্বমেধ সহস্ৰাণী বাজপেয় শতানী চ শুকশাস্ত্ৰ কথায়েচ কলৌ নৰহন্তি সৰসীম। ভাগৱত মহাত্ম তৃতীয় অধ্যায় ত্ৰিশ নম্বৰ শ্লোক, তাত কৈছে অশ্বমেধ সহস্ৰাণী, এফালে হাজাৰটা অশ্বমেধ যজ্ঞ, বাজপেয় শতানী চ এশটা বাজপেয় যজ্ঞ, আৰু এফালে আপোনালোকৰ এই ভাগৱত অনুষ্ঠানৰ দৰে এটা ভাগৱতৰ অনুষ্ঠান। ব্যাসদেৱে লিখিছে ভাগৱতৰ পৰা আপোনালোকে যিটো ফল পাব শ্ৰৱণ কৰি, তাৰ ষোল্ল ভাগৰ এভাগ হ'ব এক হাজাৰ অশ্বমেধ যজ্ঞ আৰু এশটা বাজপেয় যজ্ঞ কৰি পোৱা ফল, ফলৰ সমান। কিমান? এক হাজাৰ অশ্বমেধ যজ্ঞ আৰু এশটা বাজপেয় যজ্ঞ কৰি যিটো ফল পাব তাৰ ষোল্ল গুণ বেছি হ'ব ভাগৱতৰ শ্ৰৱণ কীৰ্তনত। গতিকে লাভ কোনফালে বেছি? ব্যাসদেৱে কাৰণে তেতিয়াই লিখি থৈ গ'ল, ভাগৱতক পুৰাণৰ সূৰ্য বুলি কৈছে। কিয়? ভাগৱত ভগৱান কৃষ্ণৰ বাংময় মূৰ্তি। তেনেয়ম বাংময় মূৰ্তি প্ৰত্যক্ষ বৰ্ততে হৰি, সেৱাত শ্ৰৱণাত পঠত দৰ্শনাত পাপনাশিনী। পদ্মপুৰাণ ভাগৱত মহাত্ম তৃতীয় অধ্যায় বাষষ্ঠি নম্বৰ শ্লোক, ভাগৱতক তেনেয়ম বাংময় মূৰ্তি বুলি কৈছে, প্ৰভু ভগৱন্তৰ বাংময় মূৰ্তি। শব্দ আকাৰে ইয়াত বিলীন হৈ আছে ভগৱান। যদি কোনোবাই ভাগৱতৰ সেৱা এটা কৰিছে, সেৱাত সেৱাৰ দ্বাৰা, শ্ৰৱণাত শ্ৰৱণৰ দ্বাৰা, পথত পাঠ বা কীৰ্তনৰ দ্বাৰা, আৰু নহ'লে কোনোবাই যদি কেৱল দৰ্শন মাত্ৰ কৰিছে ভাগৱতৰ শ্ৰদ্ধা সহকাৰে, আপোনালোকৰ ইয়াত ভাগৱত ভ্ৰমণ হয়নে নহয়? হয়। ভাগৱত ভ্ৰমণ কিয় কৰে? গাঁওখনত ভাগৱত লৈ পেলাই যে ঘূৰায়, কিয়? যিসকল গৃহস্থী অসুস্থতাৰ কাৰণে, অসুচিতাৰ কাৰণে তেওঁলোক আহিব নোৱাৰে নামঘৰলৈ, গৃহৰ সন্মুখেদি ভাগৱত ভাগ গ'লে ঘৰৰ পৰাই যদি তেওঁলোকে দৰ্শন এটা পায়, ঘৰৰ পৰাই যদি তেওঁলোকে সেৱা এটা কৰিব পাৰে শ্ৰদ্ধা সহকাৰে, ব্যাসদেৱে লিখি থৈ গৈছে তেওঁলোকৰ সমস্ত পাপ নাশ হ'ব। তেওঁৰ আস্থা কিমান, বিশ্বাস কিমান, তাৰ ওপৰত নিৰ্ভৰ কৰিছে। সমস্ত বেদান্ত সাৰ হৈছে ভাগৱত, ভাগৱতৰ মহাত্ম। এনেৰে কোটি সূৰ্য সম বুলি কোৱা নাই। আমাৰ সনাতন ধৰ্ম, যদিও আমাৰ হিন্দু হিন্দু কোৱা হয়, সনাতন ধৰ্মৰ মূল হৈছে বেদ। চাৰিখন বেদ আছে বুলি আমি পাওঁ, ঋগ সাম যজুৰ অথৰ্বক্ষ চতুৰ্বেদ ঊৰ্ধতে, ভাৰত পুৰাণম চ পঞ্চম বেদ উচ্যতে, এক চাৰি বিশ, প্ৰথম স্কন্ধ চতুৰ্থ অধ্যায় বিশ নম্বৰ শ্লোক ভাগৱত। ইয়াত কি কৈছে? ঋগবেদ, সামবেদ, যজুৰ্বেদ, অথৰ্ববেদ, চাৰিখন বেদ আছে। যদিও মহাভাৰত আৰু ভাগৱতক পঞ্চম বেদ বুলি কোৱা হয়, ব্যাসদেৱে ভাগৱতত লিখিছে এই চাৰিখন বেদৰ চাৰিটা ভাগ আছে, আকৌ সংহিতা আছে, ব্ৰাহ্মণ্য আছে, আৰণ্যক আছে, আৰু বেদান্ত। বেদান্তত এশ আঠখন উপনিষদ, মূল ইয়াতকৈ বেছি আছে, তাৰে মূল হৈছে দহখনমান, জনপ্ৰিয় আমাৰ মাজত পপুলাৰ দহখনমান আছে। এই সমস্ত যেনেকে বেদৰ সাৰ ভাগ হৈছে বেদান্ত, বেদান্তৰ সাৰ হৈছে ভাগৱত। অৰ্থাৎ আপুনি যদি বেদ যদি অধ্যয়ন কৰিব পৰা নাই, এক লাখ শ্লোকৰ বেদ, আপুনি যদি ভাগৱত অধ্যয়ন কৰিছে তেতিয়াহ'লে বেদৰ সাৰটো আপুনি ভাগৱতত পাব। সৰ্ববেদান্ত সাৰম হি শ্ৰী ভাগৱতম ইষ্যতে, জৈস ৰসামৃত তৃপ্তস্য নান্যত্র ৰতি ক্বচিৎ। বাৰ তিনি বাৱন্ন, সমস্ত বেদান্ত সাৰ মহাভাগৱত শাস্ত্ৰ, ইহাৰ অমৃত ৰস পায় পৰম সন্তোষে পান কৰিলে যিজনে তাৰ অন্যত্র ৰসত ৰতি নাই। নামঘোষা ওঠৰ নম্বৰ পদজোকা। অৰ্থাৎ সমস্ত বেদান্তৰ সাৰ আছে ভাগৱতত। আৰু যদি আপোনালোকে চায়
আমার দুখন মহাকাব্য রামায়ণ আর মহাভারত। মহাভারতের 18টা পর্বর একটা পর্ব আছে ভীষ্ম পর্ব। ভীষ্ম পর্বর 25-42টা অধ্যায়লে 18টা অধ্যায় সুকীয়াকৈ উলিয়াই আনিছে, নাম দিছে শ্রীমৎ ভগবৎ গীতা। গীতা মহাভারতের ভিতর বস্তু, যদিও এখন সুকীয়া গ্রন্থ বুলি কোৱা হয়, গীতা সম্পূর্ণরূপে মহাভারতের ভিতর বস্তু। ভীষ্ম পর্বর 25-42লৈ 18টা অধ্যায় হৈছে গীতা, আর এখন ভাগবত অর্থাৎ রামায়ণ মহাভারত গীতা ভাগবত। ভাগবত যদি আপনি অধ্যয়ন করে ইয়াত রামায়ণের কথাও পাব, নবম স্কন্ধ রাজবংশাবলী। মহাভারতের কথা তো স্টার্ট হয়ে আছে, চলি আছে, আর ইয়ার মাঝে মাঝে মহাভারতের কথা চলা মানে গীতার তত্ত্ববিলাক ইয়াত পাবই। গতি ভাগবত গ্রন্থভাগ যদি আমি শ্রবণ করো, এটা সমস্ত শাস্ত্রর সার আমি পাই যাও। ভাগবত কোটি সূর্য সম বলে কিয় কৈছে, ই বিভিন্ন বিষ্ণু আর বৈষ্ণবর কথা কৈছে, আমার বিভিন্ন কাহিনী আছে, আখ্যান উপাখ্যান বহুত আছে ইয়াত, এইবিলাকর মাজেরে আমাক কিছুমান ব্যবহার শিকাইছে। ভাগবতে কৈছে তোমালোকর যেটো ব্যবসায়িক জীবন, যেটো সাংসারিক জীবন, তাত পরিশ্রম করা। আর আজির দিনত আমার অসমীয় সমাজত বিশেষকৈ আমি কর্ম সংস্কৃতির পর আঁতরি আহিছো। আমি বহুত মুখেরে কথা কও, কিন্তু হাতে কামে করবলিয়া হলে আমি করব নো। কর্ম সংস্কৃতি আমার ফলে তো একেবারে কমি গেছে। আগতে যে জ্যেষ্ঠ সকল আছিল, স্কুললে যাওতে চাকরিলে যাওতে নিজে খেতি বাতি করেছিল, পরিশ্রম করেছিল, আজিকালি এই সংস্কৃতি তো লড়া ছালীর কমি গেছে। আপনার ইয়াত কেন না জানো করব, পরিশ্রম করব। অর্জুনক গীতাত কৈছে নিয়তম কুরু কর্ম ত্বম কর্ম জয়হী অকর্মণ শরীর যাত্রা পিছাতে না প্রসিদ্ধে দকর্মণি। তৃতীয় অধ্যায় গীতা 8 শ্লোক, হে অর্জুন তই তোর কর্তব্য কর্ম নিজে কর, আর যদি কর্ম নকর কি হব, শরীরে এদিন লগ নিদিয়া হব। শরীরটোয়ে আপনি যিমানে আরামত নারাখক কিয়, এদিন এই শরীরটোয়ে আপনার এড়া দিব। কর্ম করিব দিছে, পরিশ্রম করিব দিছে। ভাগবতে বিভিন্ন কাহিনীর দ্বারা আমাক কৈছে সামাজিক জীবনত স্বচ্ছতা বজায় রাখা। আমি সামাজিক যিমানবিলাক অনুষ্ঠান প্রতিষ্ঠান করো, দান বরঙনির দ্বারা করো, যদি মনত স্বচ্ছতা না থাকে, যদি কপটতা থাকে, তেতিয়ালে আমি তার প্রপারলি হিসাব পত্র দিব নোৱাৰিম। আপনার এক্সিকিউশন বডি যখন থাকে, যখন কমিটি থাকে, সমিতি থাকে, তেওঁলোকে হিসাব পত্র দিওঁতে যিটো বস্তু 15 দিনত দিব পাৰে, সেইটো গৈ পেলাই আপোনাক 6 মাহ 1 বছৰ লগাই দিব, কারণ স্বচ্ছতা না থাকে। সরুর পর ডাঙরলৈকে অনুষ্ঠান যদি সামাজিক জীবনত যদি স্বচ্ছতা না থাকে, তেতিয়ালে ধ্বংস হয়ে যাব। ভাগবতে বিভিন্ন কাহিনীর দ্বারা কৈছে নিজের পরিয়ালের মাজত প্রথমতে প্রেম করবলে শিকা নিস্বার্থভাবে। আমি পরিয়ালত 4-5টা প্রাণী থাকো, তথাপিও আমার স্বার্থ থাকে। আপনাদের ভাবিব পারে যে মই মোর লড়া ছোৱালীক পোহপাল দিছো নিস্বার্থভাবে, ই মিছা কথা, অপ্রিয় হলেও সত্য। আপনার বা লড়াত ছোৱালীয়ে আপনার অমতত যদি ছোৱালী এজনী লৈ আহিল, বা ছোৱালীজনী যদি কোনোবা আপনার অমতত যদি কোনোবা তালে গুছি গল, আপনার স্বার্থত লাগিব, আপনি তেজপুত্র করে দিব। আমি ভাল পাও কিয়, আমার স্বার্থর কারণে, মই ভাল পোৱা কর্মটো সিহঁতে কৰক। সবেই নিস্বার্থভাবে প্রেম আমি করবলে শিকা নাই। নিস্বার্থ প্রেম করেছিল গোপী সকলে ভগবান কৃষ্ণর, 10ম স্কন্ধ ভাগবত। গোপ সকলের প্রেম আছিল নিস্বার্থ, সেয়া আছিল নিস্বার্থ প্রেম। আমার বিলাকত স্বার্থ লুকাই আছে। আর ভাগবতে কৈছে ভাগবত অকল শুনিলে নহব, বোলে ভাগবত শ্রবণ করা, নিজি জীবনত পবিত্রতা আনা। পবিত্রতা শৌচাংশ দ্বিবিধম প্রোক্তম ভাজ্যম আভ্যন্তরম তথা মৃজলাভ্যাম স্মৃতম বাহ্যম ভাবশুদ্ধি তথান্তরম। দুই ধরনের সুচিতার কথা কৈছে, এক হয়েছে বাহ্যিক আর এক হয়েছে ভাবর শুদ্ধতা। বাহ্যিকটো হৈছে আমার যিখিনি আমি বাহ্যিকভাবে স্নান ইত্যাদি করে পেলায় সুন্দরকে রাখিছো, কাপড় কানি পরিধান করে, এই বাহ্যিক সুচিতা, ইয়ারও প্রয়োজন হয়। কিন্তু ইয়াতক ডাঙর প্রয়োজন হয়েছে, আটাইতক দরকারি হয়েছে ভাবর শুদ্ধতা অনাটো। ভাগবতে কৈছে ভাবত শুদ্ধতা আনা, নহলে সংসার নচলিব ভালকে।
সেইকাৰণে ভাগৱতত ইমানবিলাক মহাত্ম ইয়াত লুকাই আছে, সেইকাৰণে পুৰাণৰ সূৰ্য বুলি কোৱা হয়। ভাগৱত শাস্ত্ৰ এইটো কোটি সূৰ্য প্ৰায়, চাপিও সমীপ যাৰ আছে ভাগ্যোদয়, যাৰ ভাগ্য আছে তেওঁলোকেহে ভাগৱতৰ কথা শ্ৰৱণ কৰিব পাৰে। জন্মান্তৰে ভৱেত পুণ্যম তদা ভাগৱতম লভেত, যাৰ বহু জন্মৰ পুণ্য আছে তেওঁলোকেহে ভাগৱত শুনিবলৈ পায়। ইয়ালৈকে গৈছে, তাৰপিছত কি আহে চাওঁ। কৃষ্ণ একান্ত সাধুৰ সংগ কৰি আজন ইটো ভাগৱত শাস্ত্ৰ কৰি উচ এক সানি শাস্ত্ৰ মাত্ৰ বুজা নৰগণ দ্ৰৈবকীৰ পুত্ৰে যাক কৰি চাব ভজনীয় দেৱ এক দৈৱ কিৰহুত তান পাৱে সেৱা মাত্ৰ একয়দভূত মন্ত্ৰ একে ঈশ্বৰ কৃষ্ণৰ নাম ছয় এহি মানে শাস্ত্ৰৰ্থ কৃষ্ণ ভাগৱত শুনিবলৈ কৈছে সাধুৰ সংগত। একান্ত সাধুৰ সংগ কৰিয়া যতন ইটো ভাগৱত শাস্ত্ৰ কৰি শ্ৰৱণ। একান্ত সাধু যি সাধুৰ একত অন্ত, যি কেৱল একত শৰণ লৈছে, এক দেৱ এক শিৱ এক বিনে নাই কেৱ। হিন্দু ধৰ্মৰ মতে, যিটো সনাতন ধৰ্ম, তিনিটা প্ৰস্থানৰ কথা কৈছে, শ্ৰুতি প্ৰস্থান, স্মৃতি প্ৰস্থান আৰু ন্যায় প্ৰস্থান। শ্ৰুতি প্ৰস্থানত বেদান্ত আহে, বেদৰ সাৰভাগ, বেদান্তৰ সাৰ হৈছে ভাগৱত। স্মৃতি প্ৰস্থানত গীতা আহে, ন্যায় প্ৰস্থানত ব্ৰহ্মসূত্ৰ, ব্ৰহ্মসূত্ৰৰো হৈছে টীকা ভাষ্য ভাগৱত। আল্টিমেটলি যি প্ৰামাণিক গ্ৰন্থ আমাৰ হাতত আছে, প্ৰামাণিক গ্ৰন্থৰ মূল শাস্ত্ৰ দুখন, সেইকাৰণে কোনোবা মহাপুৰুষে লিখি থৈ গ'ল শাস্ত্ৰৰ উত্তম গীতা ভাগৱত বুলি। গীতা ভাগৱত যদি শাস্ত্ৰৰ উত্তম হয়, এতিয়াও বহুসকলে গীতাৰ ওপৰত কথা কয়, ভাগৱতৰ ওপৰত কথা কয়, কিন্তু তেওঁলোকে নিজে নামানে। গীতাত কৈছে, 700 শ্লোকৰ গীতা, 700 শ্লোকৰ 574টা শ্লোক ভগৱান কৃষ্ণই নিজে, ভগৱান কৃষ্ণই অৰ্জুনক উপদেশ দিছে। প্ৰথমতে অৰ্জুনৰ মনৰ যিমানবিলাক শংকা এইবিলাক দূৰ কৰি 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 শেষত ভগৱানে অৰ্জুনক কৈছে, সৰ্বগুহ্যতমম ভূয় শ্ৰীনুমে পৰমম বচ ইষ্টচিমে দৃঢ়মিতি তত বক্ষামিতে হিতম। তোক গোপনীয়ৰ পৰা গোপনীয় কথাখিনি এতিয়া মই কওঁ, শুন। কি ক'লে? সৰ্বধৰ্মান পৰিত্যাজ্য মাম একম শৰণম ব্ৰজ, অহম ত্ব সৰ্ব পাপেভ্যো মোক্ষয়িষ্যামি মা সূচ। অষ্টাদশ অধ্যায় প্ৰথমটো 64, এইটো 66 নম্বৰ শ্লোক। সৰ্বধৰ্ম এৰি এক শৰণ সাক্ষাৎ, সুদৃঢ় বিশ্বাসে সখী লৈ কোৱা মাত,
নকৰিবা ভয় হেৰা কৰো অংগীকাৰ, সমস্ত পাপত মই কৰিব নিস্তাৰ। মই তোমাক কথা দিছোঁ, তুমি কেৱল মোত শৰণ লোৱা, মই তোমাক সমস্ত পাপৰ পৰা উদ্ধাৰ কৰিম। আৰু যিসকল একান্ত ভকত তেওঁলোকে এই গীতাৰ বাক্য মানি এক শৰণ হৈছে, যিটো গুৰুজনায়ো এক শৰণ হৰিনাম ধৰ্ম আনিছে। ভাগৱতে কি কৈছে? নাম সংকীৰ্তনম জস্য সৰ্ব পাপ প্ৰণাশনম প্ৰণাম দুখ সমানা তম নমামি হৰিম পৰম। 18,000 শ্লোকৰ শেষৰ শ্লোকটোত ক'লে নাম সংকীৰ্তনে কলিযুগত মূল, সমস্ত পাপৰ নাশকাৰক। সেইকাৰণে নামত শৰণ লোৱা, হৰিক সেইকাৰণে নমস্কাৰ কৰোঁ। আল্টিমেটলি এক শৰণ হৰিনাম ধৰ্ম গুৰুজনাই যি প্ৰৱৰ্তন কৰিছে, ভাগৱতে তাৰ কথাই কৈছে। সেইকাৰণে ভাগৱতে কৈছে একান্ত সাধুৰ সংগ কৰিয়া যতন, ইটো ভাগৱত শাস্ত্ৰ কৰি শ্ৰৱণ। যিসকল একত অন্ত, কেৱল আৰু কেৱল কৃষ্ণত ভকত, চাওক ঈশ্বৰক উপাসনা কৰাৰ ভাগৱতে তিনিটা মাৰ্গ দিছে। উদ্ধৱক বৈকুণ্ঠ প্ৰয়াণৰ প্ৰাক মুহূৰ্তত ভগৱানে কৈছিল, হে উদ্ধৱ, মোক পাবলৈ তিনিটা মাৰ্গ আছে। যোগ ত্ৰায়ময়ী প্ৰোক্তা নৰণম শ্ৰেয় বিধিচ্ছয় জ্ঞানম কৰ্মম চা ভক্তিম চা না উপায় অন্য অস্তি কুত্ৰাচিত। হে উদ্ধৱ, মোক পাবলৈ তিনিটা মাৰ্গ আছে, এটা জ্ঞান মাৰ্গ, এটা কৰ্ম মাৰ্গ আৰু এটা ভক্তি মাৰ্গ। তিনিটা মাৰ্গ আছে, নাই বুলি কোনো ক'ব নোৱাৰে, ভাগৱতে কৈছে আছে। কিন্তু উদ্ধৱক প্ৰভু ভগৱন্তই কৈছে, জ্ঞান কৰ্ম ভকতি কহিলো কৰি ভেদ, ভকতি পৰম পন্থ দিলো পৰিচ্ছেদ। যদিও তিনিটা মাৰ্গ আছে, এই তিনিটাৰ ভিতৰত প্ৰভু ভগৱানে উদ্ধৱক আদেশ দিছিল যে ইয়াৰ ভিতৰত শ্ৰেষ্ঠ মাৰ্গ হৈছে ভক্তি মাৰ্গ। কিয় ক'লে? আজিৰ সমাজত বহুতে ভাবে যে বাৰে বাৰে ভক্তিৰ কথা কয়, আমি পূজা পাতল কৰাখিনিক বেয়া পায়। কোনেও বেয়া নাপায়, কথাখিনি বুজক, গণ্ডগোলটো ক'ত? যাগ যজ্ঞৰ কথাত ছটা বস্তুৰ শুদ্ধতা থাকিব লাগিব। মন্ত্ৰ চৈব পৰিজ্ঞাতম ধৰ্ম সুধীৰ কৰ্ম সুধীৰ মদ অৰ্পণম ধৰ্ম সম্পদতে ষড্ভি অধৰ্মস্য বিপৰ্যয়। ভাগৱতে কৈছে ছটা বস্তুৰ যদি শুদ্ধতা নাথাকে যাগ যজ্ঞত, তেতিয়াহ'লে যাজকৰ মৃত্যু হ'ব বুলি কৈছে। যাজকৰ মৃত্যু পৰ্যন্ত হ'ব পাৰে, পুৰোহিতৰ কথা কোৱা নাই, যাজকৰ, যোনে কৰিছে সেৱকী। আপোনালোকে জানে মই SSB-ত এছিষ্টেণ্ট কমাণ্ডেণ্ট হিচাপে আছিলোঁ। মোৰ ৰঙিয়াত পষ্টিং থাকোঁতে নলবাৰীৰ এটা অনুষ্ঠান পাতিছিল, মনসা পূজাৰ শতবাৰ্ষিকী। আৰু মনসা পূজাৰ শতবাৰ্ষিকী উপলক্ষে তেওঁলোকে এখন ধৰ্ম আলোচনী সভা পাতিছিল, আমাক নিমন্ত্ৰণ দিছিল আলোচক হিচাপে। নিমন্ত্ৰণ দিবলৈ আহোঁতে আমি তেওঁলোকক কৈছিলোঁ যে আপোনালোকে আমাক নিমন্ত্ৰণ দিবলৈ আহিছে, ভাল কথা, কিন্তু আমি যি ক'ম গীতা ভাগৱতৰ পৰা ক'ম। আৰু গীতা ভাগৱতে এক শৰণৰ কথা কৈছে, আপোনালোকে পিছত মোক বেয়া নাপাব, যে নাপাওঁ, ৰাইজে আপোনাক বিচাৰিছে, আপোনাৰ কথা শুনিছে, আপোনাক নাম কৈছে যে তেখেতক মাতক। আমি গ'লোঁ, আমি কওঁ বুলি কোন? হৃদিষ্ঠিত হৈয়া তুমি যেন কৰাবাহা স্বামী ঋষিকেশ কৰিব তেনই। আমাক আলোচনা কৰিবলৈ দিলে, আমি কৰিলোঁ, ওলাল যজ্ঞৰ কথা। আমি ক'লোঁ যে যজ্ঞ এবিধ নহয়, বহুবিধ যজ্ঞৰ কথা গীতাত কৈছে, দ্ৰব্য যজ্ঞ তপো যজ্ঞ যোগ যজ্ঞ তথাত পৰে স্বাধ্যায় জ্ঞান যজ্ঞচ যতয় সংসিত ব্ৰত। 24:28 শ্লোক গীতা দ্ৰব্য যজ্ঞৰ কথা কৈছে, তপৰ যজ্ঞৰ কথা কৈছে, যোগৰ যজ্ঞৰ কথা কৈছে, স্বাধ্যায় যজ্ঞৰ কথা কৈছে, জ্ঞান যজ্ঞৰ কথা কৈছে। ইয়াৰ ভিতৰত শ্ৰেষ্ঠ যজ্ঞ জ্ঞান যজ্ঞ বুলি কৈছে, যিটো আজি হৈ আছে, এইটো জ্ঞান যজ্ঞ। জ্ঞান অগ্নি ইয়াৰ পৰা প্ৰজ্বলিত হৈ আছে, আপোনালোকে মনৰ অজ্ঞানতা ইয়াত আহুতি দিব পাৰে, এইটো জ্ঞান যজ্ঞ। আৰু গীতাত লিখিছে, শ্ৰেয়ান দ্ৰব্যময় যজ্ঞাত জ্ঞান যজ্ঞ পৰম তপ সৰ্বকৰ্মাখিলম পাৰ্থ জ্ঞানে পৰিসমাপ্যতে। 24:33 শ্লোক গীতা, সমস্ত যজ্ঞতকৈ শ্ৰেষ্ঠ যজ্ঞ জ্ঞান যজ্ঞ বুলি লিখিলে। আমি তাত ক'লোঁ যে যজ্ঞ কৰিবলৈ ছটা বস্তুৰ দৰকাৰ হয়, শুদ্ধতা, এই ছটাত যদি ছিদ্ৰ ৰৈ যায় তেতিয়াহ'লে যাজকৰ মৃত্যু হ'ব। কি ছটা? স্থান কাল পাত্ৰ দ্ৰব্য মন্ত্ৰ ক্ৰিয়া। যদি ছটাত ক'ৰবাত খেলি মেলি থাকে তেতিয়াহ'লে যাজকৰ মৃত্যু হ'ব পাৰে। আমি ভাষণ দি নামি আহিলোঁ, কমিটিৰ মানুহে আমাক ঘেৰাও কৰি ধৰিলে আৰু ক'লে, বাপ, আপুনি বৰ সাংঘাতিক কথা এটা কৈ আহিল। বোলো কি? বোলে আপুনি যে ক'লে যে
যজ্ঞ যাগ যজ্ঞ করিলে পূজা পাতলত যদি ছটা বস্তুর ছিদ্র রই যায় কোরবাত, তেতিয়া যাজকৰ মৃত্যু হব পারে। আপুনি তো নিশ্চয় এনেই কোৱা নাই, কোনোবা শাস্ত্রপাই কৈছে, মই বোলে একজেক্টলি ভাগবতত আছে, হস্তস্কন্ধ বৃত্তাসুর বধ ভাগবত আনক মই দেখুৱাই দিম। তস্তামুনিয়ে যজ্ঞ কৰিছিল ইন্দ্ৰক বধ কৰিবৰ কাৰণে বৃত্তাসুৰৰ হাতত। যজ্ঞৰ যেতিয়া পূর্ণাহুতি দিবৰ সময় হল, খঙৰ ভমকত যত কব লাগিছিল ইন্দ্র শত্রু বিবর্ধন, তাত কলে ইন্দ্রস্য শত্রু বিবর্ধন, কব লাগিছিল ইন্দ্র শত্রু নিধন হোক, আর কলে ইন্দ্রৰ শত্রু নিধন হোক। ক্রোধর ভমকত মন্ত্রত ছিদ্র রই গল ইন্দ্র শত্রু আর ইন্দ্রৰ শত্রু বেলেগ হয়ে গল। ইন্দ্র শত্রু বৃত্তাসুরে বধ করব লাগিছিল ইন্দ্র শত্রু, কিন্তু ইন্দ্রৰ শত্রু বৃত্তাসুর, গতিকে নিজে বধ হবলগিয়া হল। তেতিয়া তেওঁলোকে মোক কলে যে বাপ আপোনাক কথা এটা কওঁ, বোলো কোৱা, বোলে আপুনি কোৱা কথাটো 100% সত্য, বোলো ইমান পটককৈ মানি ল'লা। তেওঁলোকে মোক কৈছে যে যোৱাবাৰ আমাৰ ষষ্ঠীৰ দিনা এজন সক্ৰিয় কৰ্মী মৃত্যু হৈছে, আৰু আজি সপ্তমী তিথি, কালি ৰাতিলৈকে কাম কৰি থকা এজন সক্ৰিয় কৰ্মীৰ আজি পুৱা মৃত্যু হৈছে। কিহৰ কাৰণে এনেকুৱা অথন্তৰ হৈছে আমি গম নাপাওঁ। তেতিয়া আমি বুজাই দিলোঁ যে চোৱা, এই ছটা বস্তুৰ প্ৰথমটো আহিছে স্থান, যাগ যজ্ঞ য'তে ত'তে নহয়। জনক আদি ঋষিমুনিয়ে 12 বছৰ নিজে হাল চলাইছিল যজ্ঞস্থলী নিৰ্মাণ কৰিবৰ কাৰণে, এই হালৰ শিয়লিত সীতাক পাইছিল, নহ'লে এজন ৰজাই হাল বোৱাৰ কোনো দৰকাৰ নাই। নিজে কৰিব লাগিব স্থান কাল, যিটো এতিয়া আমি পঢ়িম কালৰ কথা, কোন সময়ত কৰিব, সূৰ্য উদয়ৰ পৰা সূৰ্য অস্তৰ ভিতৰত যজ্ঞ হ'ব লাগে। এতিয়া বহুতত দেখা যায় ৰাতিও কৰে, তাৰো প্ৰপাৰলি সময় থাকে, কোনটো সময়ত প্ৰপাৰলি কোনটো যজ্ঞ কৰিব, স্থান কাল পাত্ৰ তাত যিমানখিনি ব্যৱহৃত হৈছে, দ্ৰব্য যিমান আনিছে, কাৰোবাক দম দি আনিছে নেকি, বর্ণাশ্রম ধর্ম পালন করে তার থ্রুয়েদি চারি পুরুষার্থৰ দ্বারা ধর্ম অর্থ কাম মোক্ষৰ যি আছে, ধর্মৰ দ্বারা যি অর্থ অর্জন কৰিছে তার দ্বারা দ্রব্য আনিব লাগিব। আটাইতকৈ ডাঙৰ কথা হৈছে মন্ত্র উচ্চারণ। আমি কলো যদি কারবার যদি পুরোহিতৰ মন্ত্র যদি সংস্কৃতত যদি ভাল পকৰ নাই, সংস্কৃত যদি উচ্চারণত যদি গণ্ডগোল হল, তেতিয়াহলে যাজকৰ মৃত্যু হব পাৰে। আর আমি আমাক তেতিয়া কলে যে হয় সাকে কিবা খেলি মেলি হৈছে, মই কলো তেতিয়া তেওঁলোকক, সেই কারণেই শ্রীমন্ত শঙ্করদেবে সহজ সরল ধর্ম উলিয়াইছিল, যিটো ধর্মত কোনো ধরনের ছিদ্র হওয়ার শঙ্কা নাথাকে। কেনেকৈ হরি নাম কীর্তনত নাহি স্থান কাল পাত্র নিয়ম সংযম একো বিধি। আপুনি কৃষ্ণ বুলি বহুতে কয়, কৃষ্ণ শব্দটো নুফুটে, কৃষ্ণ কৃষ্ণ, তথাপিও ভগবানে গম পাই মুখে মাতিছে, কারণ ভাবগ্রাহী জনার্দন। আপুনি হাতেৰে কি কৰিছে, মুখেৰে কি গাইছে, এইটোতকৈ আপোনাৰ ভাবত কি আছে ভগবানে সেইটো বিচাৰে, আপোনাৰ ভাবত কি আছে। এখন গাঁৱত এটা গৰখীয়া আছিল, সি গোটেই গাঁৱৰ গৰু চৰাই। এদিন দেখিলে গাঁৱলৈ কেইজনমান ভকত আহিছে, আর ভকতকেইজন খুব ধুনীয়া বগা বগা ড্রেস পিনি আহিছে, সুন্দর সাজ পোশাক। এই লড়াটো গৈ ভরিত দীঘল দি পড়ল আর কলে, হে প্রভু সমস্ত, আপনার দেখি এনেকা লাগিছে যেন আপনার ভগবানের একবারে কাষত থকা, গতি মোকো কিবা এটা মন্ত্র শিকাই থ যাওক, ময়ো ঈশ্বর আরাধনা করব বিচার। চাওক, যেতিয়ালৈকে মানুষে কথা নকয় তেতিয়ালৈকে তেওঁৰ কিমান জ্ঞান আছে, তেওঁ কোন ঠাইৰ, তেওঁ কিমান কেনেকুৱা ধৰণৰ, কিমান পানীৰ মাছ, এইটো বেলেগে গম নাপায়। যদা যদা বাচ্যতি মানি বাক্য বানম তদা তদা জাতি কুল প্ৰমাণম, যেতিয়া কথা কোৱা আৰম্ভ কৰে তেতিয়া গম পায় যে তাৰ কিমান আছে জ্ঞানৰ পৰিধি, ই কিমান পানীৰ মাছ, ই কিমান জানে, কোন ঠাইৰ মানুহ, সব ওলাই পৰে কথা কোৱাৰ লগে লগে। আমাৰ প্ৰতিটো ঠাইৰ কথা কোৱাৰ অকণমান হ'লেও সুৰ এটা বেলেগ থাকে, কোৱাৰ লগে লগে গম পায় যে এইটো অমুকৰ হ'ব লাগে। এই ভকতকেইজনে গম পালে যে ইয়াৰ লিখা পঢ়া একেবাৰে নাই, সি কি কৈছিল মাত্ৰ যে মোক মন্ত্ৰ দিয়ক। এই কথাকেইটা কওঁতে ভকতকেইজনে গম পালে যে ইয়াৰ লিখা পঢ়া নাই,
সেইকাৰণে তাক সুধিলে তই কি কৰ, সি ক'লে মই গৰু চৰাওঁ। আৰু গৰু চৰাওঁ বুলি ক'লে গাঁৱৰ, তেতিয়া ভকতকেইজনে ক'লে তোকতো মন্ত্ৰ দি লাভ নহ'ব, মন্ত্ৰ অলপ কঠিন হ'ব তোৰ কাৰণে, তোক এটা ভগৱানৰ নাম দি যাওঁ। তই যেনেকৈ গৰু চৰাইছ, ভগৱান কৃষ্ণই সৰুতে তেনেকৈ বৎস পালন কৰিছিল, ধেনু চৰাইছিল, গৰু চৰাইছিল, আৰু তেওঁক এটা নাম দিছিল গোপাল। সেইকাৰণে তোকো মই গোপাল নামটো দিলোঁ ভগৱানৰ, তোৰ লগত সামঞ্জস্য আছে, তোৰ মনত থাকিব, তই সেইকাৰণে গোপাল নামটো জপ কৰি থাক, বাৰে বাৰে যিমান পাৰ দিনটোত গোপাল গোপাল কৈ থাকিবি। ই প্ৰথম শুনিছে গোপাল নাম, আৰু ই মুখস্থ কৰাত লাগিল গোপাল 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 গোপাল। অলপ দূৰ যোৱাৰ পাছত দেখিলে পুখুৰী এটাত তাৰ লগৰ গৰখীয়াটোৰ মহ এজনী বোকা খেচি আছে। সেই মহজনী গাভিনী, অভাৰখন বিৰাট ডাঙৰ। যাৰ য'ত চিন্তা, আমি যিটো ইয়াত যে বাৰে বাৰে যে সাধুৰ সংগত থাকিবলৈ দিয়ে, কিয়, আপুনি যাৰ সংগত থাকে তাৰ প্ৰভাৱ আমাৰ ওপৰত পৰে। ই পুৱাৰ পৰা গধূলিলৈকে কেৱল গৰু গৰু মহ গৰু ছাগলী তাৰ লগতে থাকে। গতিকে গাভিনী মহজনী দেখি তাৰ ফটকৈ মনলৈ আহিল, বাপৰে, এইজনীয়েতো 20 লিটাৰমান গাখীৰ দিব, এইজনী অমুকৰ ঘৰৰ মহ, অমুকে চৰাই, ইত্যাদি ইত্যাদি মহজনীক লৈ কথা বতৰা তাৰ মনত আৰম্ভ হৈ গ'ল। এই কথাখিনি চিন্তা কৰি থাকোঁতে ভকতে কি নাম দিছিল সি পাহৰি থাকিল, আৰু ভকতকেইজনলৈ চাইছে, ভকত গুচি গ'ল, চকুৰ অগোচৰ, নাইকিয়া, দেখা হ'ল। এতিয়া তাৰ চিন্তা লাগিল কি কৰিব, সি কি নাম দিছিল পাহৰি থাকিলে। কিন্তু এটা কথা মনত আছে যে ভগৱান কৃষ্ণই গৰু চৰাইছিলে সেই নামটোৱে দিছিল, এইটো তাৰ মনত আছে যে ভগৱানে গৰু চৰাইছিল তাৰ লগত সম্পৰ্ক ৰাখি কিবা এটা নাম দিছিলে, কিন্তু কি দিছিল পাহৰিলে। তেনেকুৱাতে যিটো গৰখীয়াৰ মহজনী, সি আহি পেলাই চাই পেলাই ক'লে, এই পানীত সোমাই কি গপকু কৰি আছ, ওলা, মানে পানীত সোমাই কি গপ মাৰি আছ, এইটো সি চৰ্টত ক'লে গপকু। ই গপ শুনি পেলাই ই ভাবিলে মোক এইটো নামে দিছিল, গোপাল গৈ গপকু হৈ গ'ল। সি ভাবিলে এইটো নামে ভকতে দিছিল, মনত কি ভাবি আছে, এইটো কাৰ নাম বুলি ভাবিছে, ভগৱানৰ নাম। গোপাল গৈ গপকু হৈ গ'ল, সি গম পোৱা নাই, কিন্তু মনত ভাবি আছে এইটো ভগৱানৰ নামেই। আৰু সি ভাবিলে এইবাৰ এইটো নামটো মই মুখস্থ কৰোঁ। এইবুলি এজেগাত বহি লৈ সি ধ্যানত লাগিল, গপকু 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 গপকু। বৈকুণ্ঠত ভগৱান কৃষ্ণক লক্ষী আয়ে আহি পেলাই আহাৰ দিয়াৰ লগে লগে ভোজন, ভগৱান কৃষ্ণই মিচিককৈ হাঁহি দিলে। লক্ষীয়ে ভাবিলে কি হ'ল, আজি দেখোন ভোজন দিয়াৰ লগে লগে মিচিককৈ মাৰিলে, কিবা আহাৰত গণ্ডগোল লাগিল নেকি। এ সুধিলে, কিয় হাঁহিলা, কিবা ইয়াত খেলি মেলি হৈছে নেকি, বোলে নাই, তোমাৰ ভোজনত একো সমস্যা নাই, মৃত্যুলোকত আজি মোক এটা নতুন নাম দিছে, এজন ভক্তই মোক নতুন নাম এটা দিলে। বোলে কি নাম দিলে, কৈছে গপকু। লক্ষীয়ে কৈছে যে মই তোমাৰ হাজাৰটা নাম জানো, সহস্ৰ নাম তোমাৰ আছে মই জানো, তাত গপকু নাই ক'তো, কৈছে সেইকাৰণেতো কৈছোঁ নতুন দিছে। এতিয়া লক্ষ্মীৰো মনত কথাটো সত্য, কৈছে যিহেতুকে তোমাৰ নাম দি নাই মতা, তুমি কেনেকৈ গম পালা যে তোমাক মাতিছে। আমাৰ নাম ৰন্তু শইকীয়া, মোক কোনোবাই ৰন্তু বুলি মাতিলেহে মই চাম, দিনেশ বা ৰমেশ বুলি মাতিলে মই নাচাওঁ। লক্ষ্মীয়ে কৈছে যে তোমাৰ নামটো এই হাজাৰটা নামৰ ভিতৰত যিকোনো এটা নাম দি মাতিলে মই তেতিয়া গম পাম যে তোমাক মাতিছে। তুমি গপকু বুলি কৈছা, গপকু তোমাৰ নামে নহয়, তুমি কেনেকৈ গম পালা যে তোমাক মাতিছে। ভগৱানে গম পালে যে লক্ষ্মীয়াৰ মনত সন্দেহ সোমাই গ'ল। পৰিয়ালত যদি কেতিয়াবা গিৰিয়েক ঘৈণীয়েকৰ মাজত সন্দেহ সোমাই যায়, তেতিয়াহ'লে ঘৰখন ধ্বংস হ'বলৈ বেছি দিন নালাগে। যাৰ মাজতে হওক, শাহু বোৱাৰী, প্ৰেমিক প্ৰেমিকা, যাৰ মাজতে নহওক, গিৰিয়েক ঘৈণীয়েক, অজ্ঞস্য অশ্ৰদ্ধাবাঞ্চ সংশয়ী আত্মা বিনশ্যতি, 34:39 গীতা। যদি কেনেবাকৈ শংকা সন্দেহ সোমাই গ'ল, সেই ঘৰ নষ্ট হৈ যাব। সেইকাৰণে ভগৱানে ভাবিলে ডাঙৰ কথা, আমাৰ এওঁৰো আজি সন্দেহ সোমাল। সেইকাৰণে লক্ষ্মীক ক'লে, তুমি নিজে গৈ পেলাই প্ৰমাণ চাই নাহা কেলে, কাক মাতিছে। লক্ষ্মীয়ে ক'লে, মই যামতো, প্ৰমাণ কৰি চাম কাক মাতিছে আচলতে। এজনী বুঢ়ী মানুহৰ ভেকচন ল'লে আৰু মানুহটোৰ ওচৰলৈ আহিল। গৰখীয়া ল'ৰাটোৱে গছ এজোপাৰ তলত গপকু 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 চকু মুদি লৈ একদম পূৰা মনত কৰি আছে, আৰু তাৰ লগৰটোক কৈছে, তই মোৰ গৰু চৰুবিলাক চাবি, মই নাম এটা মুখস্থ কৰোঁ। আই আহি পেলাই ক'লে যে, অ বোপাই, তই কাৰ নামনো কৈ আছ,
সি কৈছে গপকু গপকু গপকু, তাৰমানে আঁতৰ হতয়, মই আকৌ পাহৰিব লাগিলে গণ্ডগোল লাগিব এবাৰ, সেইকাৰণে চকু মেলাই নাই। সি কৈছে গপকু গপকু। লক্ষ্মীয়ে ভাবিছে বৈকুণ্ঠৰ পৰা আহিছোঁ এইটো প্ৰশ্ন সুধি পেলাই ইয়াক কনফাৰ্ম কৰিবলৈ, তেওঁ উত্তৰ নোপোৱাকৈ ময়ো নাযাওঁ। আকৌ সুধিলে অ উপায় তই কাৰ নাম কৈ আছ? সি কৈছে গপকু গপকু। যে বাৰে বাৰে যেতিয়া সুধিলে তাৰ খং উঠি আহি আছে লাহে লাহে। পাঁচ ছবাৰমান সোধাৰ পাছত সি ক'লে যে একেটা কথাকে বাৰে বাৰে সুধি আছো, যা তোৰ গিৰিয়েৰৰ নাম লৈছোঁ। আৰু উঠিল খং। আৰু লক্ষীয়ে ভাবিলে হয়তো কথাটো মোৰে স্বামীৰ নাম লৈছে। ভক্তি মাৰ্গত আপুনি কৃষ্ণ বুলি কৈছে নে কৃষ্ণ বুলি কৈছে, আপোনাৰ শব্দত যদি ছিদ্ৰ ৰৈ যায় তাত প্ৰভু ভগৱন্তই কৈছে মোৰ একো কথা নাই, কাৰণ তুমি অন্তৰত মোক লৈ পেলাই চিন্তা কৰি নাম লৈছা। তুমি কৃষ্ণ বুলি কোৱা, তুমি কৃষ্ণ বুলি কোৱা, হৃদয়ত মনৰ ভাৱটো লৈছা নে নাই? আৰু যদি হৃদয়ত ভাৱ নাৰাখি মনত যদি আমি বেলেগ কথা চিন্তা কৰি যিমানে নাম গাই আছোঁ আমাৰ কি হয়? ভগৱানে কৈছে তোমালোকক এঘাৰটা ইন্দ্ৰিয় দিছোঁ, পাঁচটা জ্ঞানেন্দ্ৰিয়, পাঁচটা কৰ্মেন্দ্ৰিয়, মনসমে একাদশ। এটা ইন্দ্ৰিয় মোক দিয়া মাত্ৰ, কোনটো? মন মনা ভৱ মদ ভক্তা মধ্যাজি মাম নমস্কৰো মামে বৈশ্যাসী সত্যম তে প্ৰতিজানে প্ৰিয়সীমে। অষ্টাদশ অধ্যায় পঁয়ষষ্ঠি নম্বৰ শ্লোক গীতা। মোতে মাত্ৰ সদা দিয়া মন মোৰ ভক্ত হোৱা সৰ্বক্ষণ, মোকে পূজা মাত্ৰ মোকে কৰা নমস্কাৰ, কহিলো তোমাত তত্ত্ববাণী পাইবা সুখে মোক মহামানী, তুমি প্ৰিয়তম সুহৃদ সখী আমাৰ। মনটো মোক দিয়া, দহটা ইন্দ্ৰিয় তুমি তোমাৰ সংসাৰৰ কামত লগোৱা, মোৰ কোনো আপত্তি নাই। তুমি ধন ঘটিছা, টকা পইচা ঘটিছা, কিবা কৰিছা কিবা কৰিছা, কৰি থাকা, মনটো মোক দি থোৱা। আৰু আমি ইয়াৰ উল্টাটো কৰোঁ, ইন্দ্ৰিয়ৰ দ্বাৰা ঈশ্বৰ উপাসনা একদম পৰি পৰি সেৱা কৰোঁ, কিন্তু মনেৰে চিন্তা কৰি আছোঁ বেলেগ। সেইকাৰণে আমি পৰম আনন্দটো লাভ কৰিব পৰা নাই। একান্ত ভকত যিসকল, তেওঁলোকে মনটো প্ৰভুৰ চৰণত ৰাখি থয়, কেৱল মনটো ভগৱানৰ চৰণত দি থয়। আৰু মনটো যেতিয়া প্ৰভুৰ চৰণত যিসকল ভকতে দি থ'ব পাৰিলে, সেইসকলৰ সংগ যদি আপুনি পাইছে, তাৰ প্ৰভাৱ আপোনালোকৰ ওপৰত পৰিব। আমি কাৰ লগত আছোঁ তাৰ সংগই আমাৰ প্ৰভাৱ বিস্তাৰ কৰে। আপুনি যদি এটা হাত জুইৰ ওচৰত যদি পোন্ধৰ মিনিট ৰাখি থয় আৰু এটা হাতত যদি বৰফ লৈ থাকে, অলপ পাছত জুইৰ ওচৰৰ পৰা হাতটো আঁতৰাই অলপ বৰফখিনি পেলাই দিয়ক, আৰু এটা বাকেটত বাল্টি এটাত পানী লৈ দুইটা হাত যদি ভৰাই দিয়ে, বৰফ থকা হাতটোত আপুনি গৰম অনুভৱ কৰিব, জুইৰ ওচৰত থকাটোত ঠাণ্ডা অনুভৱ কৰিব, একে পানী। আছে কাৰ লগত আপুনি, এইটোৱে প্ৰভাৱ বিস্তাৰ কৰে। আপুনি কাৰ লগত আছে, শাৰীৰিকভাৱে মানসিকভাৱে আপোনাৰ সংগ কি, আপুনি কেনেকুৱা ধৰণৰ গ্ৰন্থ পঢ়িছে, আপুনি কেনেকুৱা ধৰণৰ টিভি চিৰিয়েল চাইছে, দিনটোত মোবাইলত কি কি চাইছে, যি বস্তু আপুনি আপোনাৰ মনলৈ ইন কৰিছে, ভিতৰলৈ যিমান সোমোৱাইছে, সেইখিনি যদি ভাল হয়, সেইখিনি যদি ঈশ্বৰৰ ওচৰলৈ নিব পৰা বিধৰ হয়, তেতিয়াহ'লে আপুনি পৰম আনন্দ লাভ কৰিব পাৰিব। আমাৰ ওপৰত সংগই বহুত প্ৰভাৱ পেলায়। আইনষ্টাইনৰ এজন ড্ৰাইভাৰ আছিল, ড্ৰাইভাৰজনে আইনষ্টাইনৰ লগত থাকোঁতে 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 আইনষ্টাইনে যি ধৰণে ভাষণ দিয়ে সিও দিব পৰা হ'ল। আৰু এদিন তেওঁ ক'লে আইনষ্টাইনক যে ছাৰ, আপুনি যিমান বিজ্ঞানৰ যিমান লেকচাৰ দিয়ে ময়ো আপোনাৰ দৰে দিব পৰা হৈ গৈছোঁ। তেতিয়া মোবাইলৰ যুগ নাছিলে, গতিকে আইনষ্টাইন বুলি শুনিছে মানুহে, দেখা নাই কোনজন আইনষ্টাইন গম নাপায়। এখন বিজ্ঞানী কনফাৰেন্সত মাতিলে, মিটিং এখনত, আইনষ্টাইনে ড্ৰাইভাৰটোক ক'লে তই মোৰ জেগাত বহ আইনষ্টাইন হৈ আৰু মই তোৰ ড্ৰাইভাৰ হিচাপে যাম, এই মিটিংখনত তই লেকচাৰ দিবি। সি ক'লে ঠিক আছে ছাৰ হৈ যাব। সি পুৰা চুট টাই পিন্ধি আইনষ্টাইন হৈ পিছফালে একদম বিজ্ঞানী এজন হৈ বহি গৈছে আৰু আইনষ্টাইনে গাড়ী চলাই গৈছে। যেতিয়া কনফাৰেন্সত গৈ গাড়ীখন ৰগালে, কোনজনক আদৰি নিব? পিছফালে যিজন বহিছে আৰামত বিজ্ঞানী, আইনষ্টাইন বুলি ভাবি ড্ৰাইভাৰজনক লৈ গৈছে, ষ্টেজত লৈ গ'ল, ভাষণ দিয়াৰ পাল আহিল আৰু আইনষ্টাইন ৰূপী ড্ৰাইভাৰজনে প্ৰায় দুঘণ্টা সময় ভাষণ দিলে বিজ্ঞানৰ। কোনেও গম নাপালে আইনষ্টাইন হয় নে নহয়, সুন্দৰ ভাষণ। কিন্তু শেষত জোচত আহি সি কৈ দিলে, কাৰোবাৰ কিবা প্ৰশ্ন আছে যদি সোধা। এজন বিজ্ঞানী এনেকুৱা এটা প্ৰশ্ন কৰিলে সি যিটো কোনোদিন আইনষ্টাইনৰ পৰা শুনা নাই, তাৰ লাগি গ'ল চিন্তা,
কিন্তু সংগৰ সংগৰ লগত থাকোঁতে থাকোঁতে ভাল সংগত থাকোঁতে থাকোঁতে তাৰ প্ৰেজেন্স অফ মাইণ্ড ইমান বাঢ়ি গৈছিল বুদ্ধি সি হাঁহি মাৰি পেলাই বিজ্ঞানীজনক কৈ দিলে আৰে ইয়াৰ ইমান সহজ প্ৰশ্ন মোক সুধিছা এই প্ৰশ্নৰ উত্তৰটো মোৰ ড্ৰাইভাৰটোৱে দিব পাৰে এ ড্ৰাইভাৰক মাতা বছ ড্ৰাইভাৰ ৰূপী আইনষ্টাইন আহি উত্তৰ দিলে আপুনি সংগ কাৰ লৈছে বাৰে বাৰে কয় আমাৰ সংগ আমাৰ আমি আমি আশীৰ্বাদতো দিওঁ কৃপাৰ সাগৰ দৈৱকী নন্দন পুৰিও মনৰ কাম ভকতৰ সংগ সদানুগুচু মুখেতো আগুণ নাম সেইকাৰণে ইয়াত কৈছে একান্ত সাধুৰ সংগ কৰিয়া যতন ইটো ভাগৱত শাস্ত্ৰ কৰিও শ্ৰৱণ কিয় শুনিব লাগে একখানি শাস্ত্ৰ মাত্ৰ বুজা নৰগণ দৈৱকীৰ পুত্ৰে যাক কৰিছা বৰ্ণন ভজনীয় দেৱ এক দৈৱকীৰ সুত তান পাৱে সেৱা মাত্ৰ এক অদ্ভুত মন্ত্ৰ একে ঈশ্বৰ কৃষ্ণৰ নাম ছয় এহি মানে শাস্ত্ৰ অস্ত্ৰ কৰিও অৰ্থ কৰিও আশ্ৰয় একম শাস্ত্ৰম দৈৱকী পুত্ৰ গীতম এক দেৱ দৈৱকী পুত্ৰ এৱ এক মন্ত্ৰস্তস্য নমানি য়ানি কৰ্মাপি একম তস্য দেৱস্য সেৱা গীতা মহাত্ম্য গীতা মহাত্মত লিখিছে একখনি মাত্ৰ শাস্ত্ৰ তাৰ অনুবাদ এখনেই শাস্ত্ৰ আছে যিখন প্ৰভু ভগৱন্তই নিজ মুখে কৈছে একম শাস্ত্ৰ দৈৱকী পুত্ৰ গীতম একখানি শাস্ত্ৰ মাত্ৰ বুজা নৰগণ দৈৱকীৰ পুত্ৰে যাক কৰিছা বৰ্ণন ভজনীয় দেৱ এক দৈৱকীৰ সুত তান পাৱে সেৱা মাত্ৰ একদ ভূত সেৱা কৰিবাৰ যোগ্য যদি কোনোবা আছে তেতিয়াহ'লে দৈৱকীৰ সুত বুলি কৈছে হিন্দু ধৰ্মত পাঁচটা থাল আছে যিসকলে সূৰ্যক ইষ্ট বুলি মানে তেওঁলোকক সৌৰ বুলি কয় যিসকলে শিৱক ইষ্ট বুলি মানে তেওঁলোকক সব্য বুলি কয় যিসকলে শক্তিক মানে তেওঁলোকক শাক্ত বুলি কয় যিসকলে গণেশক ইষ্ট বুলি কয় ভাবে তেওঁলোকক গণপত্য বুলি কয় আৰু যিসকলে বিষ্ণুক তেওঁলোকৰ ইষ্ট বুলি মানে তেওঁলোকক বৈষ্ণৱ বুলি কয় মহাপুৰুষ মাধৱদেৱো শাক্ত আছিল আপোনালোকে জানে মহাপুৰুষ মাধৱদেৱ ঘোৰ শাক্ত আছিল আগম শাস্ত্ৰত পণ্ডিত আছিল তেওঁ যেতিয়া তেওঁ বান্দুকৰ পৰা আহি থাকে নাৱত তেওঁ গম পাইছিল যে নিজৰ মাকৰ নৰিয়া হৈছে অসুখ হৈছে সেইকাৰণে তেওঁ শাক্ত ধৰ্মৰ ফালৰ পৰা তেওঁ এটা কৈছিল কি মনত হে দেৱী মা মোৰ মাক আৰোগ্য কৰি দিয়া এহাল পাঠা ছাগলী আমি দান দিম উচৰ্গা কৰি দিম আমাৰো বহুতৰ মনত তেনেকুৱা ভাৱ এইটো কৰি দিয়া অমুকত অমুক দিম ছোৱালীজনী পৰীক্ষা ভাল কৰি দিয়া অমুকত শৰাই এখন দিম কাক ঘোষ দিব বিচাৰিছে কোটি কোটি ব্ৰহ্মাণ্ডৰ অধিকাৰী ভগৱান কৃষ্ণ আৰু তেওঁক আপুনি ঘোষ দিছে ঘোষ নালাগে ভগৱানক ভগৱানক যদি দিব বিচাৰিছে আপোনাৰ মনটো দিয়ক ময়ে ভৱন আধৎস্ব মই বুদ্ধি নিবেচয় নিবশিষ্যি ময়ে বত ঊৰ্ধনা সংশয় দ্বাদশ অধ্যায় আঠ নম্বৰ শ্লোক গীতা অৰ্জুনক কৈছে হে অৰ্জুন দিব পাৰ যদি তোৰ মনটো মোক দে বুদ্ধিটো মোক দে বছ বছ মহাপুৰুষ মাধৱদেৱে শাক্ত ধৰ্মৰ অনুসৰি তেওঁক কৈছিলে এহাল পাঠা ছাগলী আগবঢ়ালো আৰু ঘৰলৈ আহি দেখিলে মাক আৰোগ্য হ'ল সুস্থ হৈ গ'ল গতিকে দায়িত্ব আহি গ'ল এগ্ৰিমেণ্ট আগতে কৰিছে এগ্ৰিমেণ্ট কৰিছে যে মই ভাই ভাল কৰি দিয়া পাঠা ছাগলী দিম সেইকাৰণে এতিয়া ভনী জোঁৱায়েকৰ নাম আছিল ৰামদাস ৰামদাসক ক'লে যে তই ছাগলী এযোৰ যেনে তেনে তুমি আনি দিয়া ৰামদাসে ইতিমধ্যে গুৰুজনাৰ ওচৰত শৰণ লৈছে এক শৰণ হৰিনাম ধৰ্ম য'ত বলি বিধান দূৰ দূৰলৈকে হিংসা ধৰ্মৰ কোনো ধৰণৰ সম্পৰ্ক নাই সেইকাৰণে নুশুনাৰ ভাও ধৰি ইফাল সিফাল ঘূৰি আছে ইফালে পূজা যেতিয়া ওচৰ চাপি আহিল মহাপুৰুষ মাধৱদেৱৰ খং উঠি আহি আছে যে ইয়াক কৈছো মই পাঠা ছাগলী এযোৰ আনি দিবলৈ ইয়াৰ কাপ ধাপ নাই এদিন খঙৰ ভমকত ক'লে হকুৰা কুচিয়াৰ পু বুদ্ধিত পাগল কিয় আনি নিদিয় পূজাৰ ছাগল সেইদিনা ৰামদাসৰো খং উঠিল আৰু ক'লে আমাৰ আগত দেখাও হ'ব ৰ চোত শংকৰক লগ পাইলে হবি লোট সোত মাধৱদেৱে সুধিলে কোন শংকৰ বোলে আছে এজন যিজনে হিংসা ধৰ্মৰ পৰা মানুহক উলিয়াই নি এক শৰণ হৰিনাম ধৰ্ম প্ৰৱৰ্তন কৰিছে বোলে মোক লৈ বল মই মোৰ কথা কোৱা নাই শাস্ত্ৰত লিখা আছে বলি বিধানৰ কথা মই দেখুৱাই দিম তেওঁক বোলে ঠিক আছে আজি বেলি গ'ল কাইলৈ যাম পিছদিনা লৈ গৈছে মাধৱদেৱে ভাবি গৈছে যে মই আগম শাস্ত্ৰত ময়ো পণ্ডিত
এজন পণ্ডিত হিচাপে পণ্ডিতৰ লগত তৰ্ক কৰিম, গতিকে মই সেৱা নকৰোঁ, তেওঁক সেৱা নকৰোঁ। আৰু যেতিয়া গৈ গুৰুজনাক দেখিলে, বাক্যাৰ আসনত যেতিয়া বহি আছে, যিটো ৰূপ গুৰুজনাৰ মাধৱদেৱে দেখিলে, যিটো ৰূপৰ বৰ্ণনা তেওঁ গুৰুভতিমাত পাছত লিখিছে, দৰশিত সুন্দৰ গৌৰ কলেবৰ জৈচন সুৰপৰ কাহ, যিটো ৰূপ তেওঁ পিছত বৰ্ণনা কৰিছে, এই ৰূপটো দেখাৰ লগে লগে তেওঁ সেৱা ল'লে। আৰু ওচৰলৈ আহোঁতে গুৰুজনাই ৰামদাসক সুধিলে এওঁ কোন, চিনাকি কৰাই দিলে। আৰু চিনাকিত দেখিলে তেওঁলোকৰে বংশৰ মনু বুলি ছোৱালী এজনীক বিয়া দিছিল, তেওঁৰে সন্তান। বোলে, মনুবাই ল'ৰা, মাধৱ ইমান ডাঙৰ হ'লা, মোৰ সৈতে তৰ্ক কৰিবা, আহা আহা বহা। বহিলে, তৰ্ক আৰম্ভ হ'ল দুজন পণ্ডিতৰ মাজত। কাৰো মনত ক্লেশ নাই, কাৰো মনত দ্বেষ নাই, সুন্দৰভাৱে তৰ্ক চলিছে। এজনে আগম শাস্ত্ৰৰ যিমানবিলাক আছিলে উক্তি দি গৈছে মাধৱদেৱে, আৰু মহাপুৰুষ শংকৰদেৱে যিমান ভাগৱতৰ পৰা শ্লোক আনি মাতি মাতি তেওঁক খণ্ডন কৰি গৈ আছে। শেষত গুৰুজনাই ক'লে, যথা তৰুৰ মূলে নিচেচানে ন তৃপ্যন্তি তদ স্কন্দ ভূজ উপশাখা প্ৰাণ উপহাৰাচ্চ যথেন্দ্ৰিয়ানাম তথা সৰ্ব অৰ্চনম অচ্যুতেজ্য 4:31-14 চতুৰ্থ স্কন্ধ 31:14 শ্লোক ভাগৱত। বৃক্ষৰ মূলত যদি দেওঁ আনি জল, ত্ৰিপিটি হুৱন্ত তাৰ পত্ৰ পুষ্প ফল, ডালে পাতে সিঞ্চে যদি মূলত নেদয়, কদাচিতো ডালে পাতে ত্ৰিপিটি নহয়। ভোকাটোৰ নৰে যদি অন্নক ভুঞ্জয়, ইন্দ্ৰিয়ৰ প্ৰীতি তাৰ সাধে আতিশয়, ভোজন বিহীনে পিন্ধে বস্ত্ৰ অলংকাৰ, ইন্দ্ৰিয়ৰ একো প্ৰীতি নসাধয় তাৰ। লগে লগে মাধৱদেৱে দীঘল দি সেৱা কৰিলে। গুৰুজনাই ক'লে, আৰে মাধৱ, তুমিতো মোক আগতে সেৱা কৰিছিলা, আকৌ কৰিলা? বোলে, হয় গুৰুদেৱ, আগতে মই আপোনাক শিৰোমণি ভূঞা হিচাপে কৰিছিলোঁ, আৰু এতিয়া মই আপোনাক মোৰ আধ্যাত্মিক গুৰু হিচাপে স্বীকাৰ কৰিলোঁ। এজন ঘোৰ শাক্তধৰ্মী মাধৱদেৱে আচল তত্ত্বটো বুজি পোৱাৰ পাছত, ভাগৱতৰ আচল তত্ত্বটো বুজি পোৱাৰ পাছত এক মুহূৰ্ত পলম নকৰিলে, আৰু এক শৰণ হৰিনাম ধৰ্মত তেওঁ শৰণাগতি হ'ল, আৰু পাছত কোনো দিন তেওঁ পিছলৈ ঘূৰি চোৱা নাই। যদি গুৰু সেৱাৰ নিদৰ্শন যদি আপোনালোকে চাব বিচাৰে, কেৱল মহাপুৰুষ মাধৱদেৱক চাব। সমস্ত জীৱন গুৰুজনাৰ নামত উচৰ্গা কৰিলে। অৰ্থাৎ শুই থকা মানুহক জগাবলৈ ভাল, যদি কোনোবা শুই আছে, আচলতে টোপনি গৈ আছে, তেতিয়াহ'লে তেওঁক মাতি দিলে তেওঁ সাৰ পাব। কিন্তু যদি টোপনিৰ ভাও জুৰি আছে কোনোবাই, তেতিয়াহ'লে জগোৱাটো কঠিন, কাৰণ তেওঁ সাৰ পাই আছে, আচলতে টোপনিৰ ভাও ধৰিছে, তেওঁলোকক জগাবলৈ অতি কঠিন। ভাগৱতে কৈছে, একখানি শাস্ত্ৰ মাত্ৰ বুজা নৰগণ, দৈৱকীৰ পুত্ৰে যাক কৰিছা বৰ্ণন, ভজনীয় দেৱ এক দৈৱকীৰ সুত। যদি ভজনীয় কোনোবা দেৱতা আছে, কেৱল দৈৱকীৰ পুত্ৰ। ভগৱানে অৰ্জুনক কৈছে, মত্ত পৰতৰম নান্যত কিঞ্চিদ অস্তি ধনঞ্জয়, মই সৰ্বমিদম প্ৰথম সূত্ৰে মণিগণায়ব। সপ্তম অধ্যায় 7 শ্লোক গীতা। হে অৰ্জুন, মোতকে শ্ৰেষ্ঠ আৰু কোনো নাই। মত্ত পৰতৰম নান্যত কিঞ্চিদ অস্তি ধনঞ্জয়, মোতকে শ্ৰেষ্ঠ আৰু কোনো নাই। এই সমস্ত জীৱ এধাৰী মালাত যেনেকৈ মণিবিলাক গুঠি থোৱা থাকে, তেনেকৈ মোৰ লগত গুঠি থোৱা আছে। ভগৱান কৃষ্ণতকৈ শ্ৰেষ্ঠ কোনো নাই বুলি প্ৰভু ভগৱন্তই কোৱাই নহয়, অৰ্জুনক দেখুৱাই গৈছে। দশমত বিভূতি যোগ, একাদশত বিশ্বৰূপ দৰ্শন কৰি দিলে, অৰ্জুনক দেখুৱাই দিলে। গতিকে ভগৱান ক্ৰিয়াত লিখিছে সেইকাৰণে, যে প্ৰভু ভগৱন্ত কৃষ্ণত কৰি শ্ৰেষ্ঠ দেৱ কোনো নাই। তাৰপাছত লিখিছে, তান পাৱে সেৱা মাত্ৰ একদভূত, মন্ত্ৰ একে ঈশ্বৰ কৃষ্ণৰ নাম ছয়, এহি মানে শাস্ত্ৰ অৰ্থ কৰি নিশ্চয়। মন্ত্ৰ হৈছে কেৱল প্ৰভু ভগৱন্তৰ নাম, ৰাম কৃষ্ণ নাম যিটো লয় একবাৰ, কোটি জনমৰ পাপ ভস্ম হোৱে তাৰ। যমে কৈছে দূতবিলাকক, অজামিলক লৈ যোৱাৰ সময়ত যেতিয়া প্ৰভু ভগৱন্তৰ পাৰিষদে যেতিয়া যমদূতক খেদিছিল, যমদূতবিলাক ভয়ে ভয়ে পলাই গৈ যেতিয়া যমৰাজক যেতিয়া কৈছিল, যমৰজাই তেতিয়া নামৰ মহাত্মৰ কথা কৈছিল, ৰামকৃষ্ণ নাম যিটো লয় একবাৰ, যদি কোনোবাই এবাৰো যদি ল'লে, কোটি জনমৰ পাপ ভস্ম হোৱে তাৰ। আপুনি নাম কিমান লৈছে, ইয়াত নিৰন্তৰে ল' বুলি কৈছে, নিৰন্তৰে, অন্তৰ নোহোৱাকৈ, আনব্ৰেকেবল, অপ্ৰতিহত, কণ্টিনিউ,
কিন্তু আমাৰ নামত নিষ্ঠা কিমান, বিশ্বাস কিমান, ঈশ্বৰত বিশ্বাস কিমান। গুৰুজনাইটো কৈছে মই সমস্ততে ব্যাপি আছো, সমস্ত ভূতত ব্যাপি আছো মই হৰি, সবাকো মানিবা তুমি বিষ্ণু বুদ্ধি কৰি। কিন্তু আমি নামানো, আমাৰ বহুত উল্টা পুল্টা প্ৰশ্ন, ভগৱান আছে যদি মোক দেখুৱাই দে, তোৰ ভগৱান আছে যদি এনেকুৱা কিয় তেনেকুৱা কিয়। এজন ভকতে নাপিতৰ হতুৱাই চেলুনত দাড়ি কাটি আছে, নাপিতটোৱে কৈছে আৰে আপোনালোক কি ভকত ভকত কৈ থাকে, ভগৱান নায়ে বোলে কোনো। ভকতে বহুত বুজাবলৈ চেষ্টা কৰিলে যে প্ৰভু ভগৱন্ত আছে, সমস্ত কাষ্ঠত বহনি আচন্ত বিয়াপি, ঘড়ীখন বিনে নন্ত বেকত কদাপি, যেনেকৈ প্ৰতিটো কাঠত প্ৰতিজোপা গছত এই কাঠবিলাকত জুই যেনেকৈ তাতে অন্তৰ্নিহিত হৈ আছে, ঘড়ীখন নকৰাকৈ তাক ঘৰ্ষণ কৰিলেহে তাৰ পৰা ব্যক্ত হয়, তেনেকৈ ভগৱন্ত সমস্তৰে হৃদিত আছে, ভকতি নভৈল অনন্ত কাহাতো বিদিত, সেইমতে হৰি আছে সবাৰো হৃদিত, ভকতি নভৈল অনন্ত কাহাতো বিদিত, সকলোৰে হৃদয়ত আছে কিন্তু আপোনাৰ ভক্তি নহলে নোলায়। নাপিতটোক বহুত বুজাবলৈ চেষ্টা কৰিলে, সি ক'লে মই নুবুজো, বোলে তই নুবুজাৰ কাৰণটো কি, সি কৈছে যদি ভগৱান আছে তেতিয়াহ'লে কোনোবা মানুহ ধনী কোনোবা দুখীয়া কিয়, কোনোবা দুখী কোনোবা সুখী কিয়, যদি ভগৱানৰ আমি সন্তান হওঁ তেতিয়াহ'লে সব সন্তান সমান কিয় নহয়। বহুত বুজাবলৈ চালে, বুজাব নোৱাৰিলে, নাপিতটোৱে কোনো পধ্যে মানি নলয়। শেষত ভকতজনে ভাবিলে ইয়াৰ ভাষাৰে বুজাম এতিয়া, সেইকাৰণে তাক ক'লে যে ঠিক আছে তই যদি ভগৱান নাই বুলি ভাবিছ তেতিয়াহ'লে মই কৈছোঁ যে নাপিত নামৰ জাতিটো পৃথিৱীত নাই। সি ক'লে কেলে নাই, মই নাপিত, মোৰ দেউতা নাপিত, মোৰ ককা নাপিত, মোৰ আজু ককা নাপিত, মোৰ চৈধ্য পুৰুষ নাপিত। ভকতে ক'লে যদি নাপিত যদি তহঁত আছই তেতিয়া এতিয়াও দাড়িয়ে গোফে ভুবকাৰ মানুহ কিয় ঘূৰি আছে, দাড়ি চুলিয়ে ভুবকাৰ মানুহ এতিয়াও কিয় আছে সংসাৰত। সি ক'লে আৰে যিবিলাক মোৰ চেলুনত আহিব তাৰহে দাড়ি চুলি কাটিম, যিবিলাক মোৰ চেলুনত আহিব তাৰহে দাড়ি চুলি কাটি ছেভ কৰিম, তাৰ মানে। এতিয়া ভকতে ক'লে সেইটোৱে কথা, আছে চব, যিবিলাক সন্তান প্ৰভু ভগৱন্তৰ ওচৰ চাপিব, যোনে ভগৱানৰ চৰণত শৰণ ল'লে, তেওঁৰ নাম গুণ যোনে শ্ৰৱণ কীৰ্তন কৰিলে, তেওঁৰ প্ৰতি বিশেষ কৃপা হয়। যদিও সমহম সৰ্বভূতেষু নামে দেশ্য অস্তি নাম প্ৰিয়, অৰ্জুনক কৈছে মই সকলোৰে প্ৰতি সমান, কাৰো প্ৰতি মোৰ দেশ্য ভাৱ নাই, কোনো মোৰ প্ৰিয় নাই, কিন্তু যিহেতু ভজন্তি মাম ভক্তিয়া মই তেচু তে চাপ্য হম, কিন্তু ভকতসকলৰ প্ৰতি মোৰ অকণমান বিশেষ দৃষ্টি থাকে, ভকতসকলৰ প্ৰতি মোৰ এটা বিশেষ ভাৱ থাকে। সেইকাৰণে ইয়াত কৈছে তান পাৱে সেৱা মাত্ৰ এক অদ্ভুত, মন্ত্ৰ একে ঈশ্বৰ কৃষ্ণৰ নামচয়, প্ৰভু ভগৱন্তৰ নামটোৱে হৈছে পৰম মন্ত্ৰ, যিমান পাৰে ৰামকৃষ্ণ নাম লওক যিমান পাৰে। মোৰ ৰাজস্থানত পোষ্টিং আছিলে, 95ৰ পৰা 2001লৈকে মই ৰাজস্থানত আছিলোঁ, জয়সলমেৰ মৰুভূমি। ইয়াত দুটা ভাই ককাই আছিল, এটাৰ নাম ধৰমচন্দ, এটাৰ নাম কৰমচন্দ। নামটোৰ পৰাই গম পাইছে ধৰমচন্দ মানে ধৰ্মৰ প্ৰতি আসক্তি, ধৰ্ম কৰি ভাল পায়। কৰমচন্দ যাগ যজ্ঞ পূজা পাতল কৰ্মতে তাৰ বেছি ৰতি, ধৰমচন্দ ধৰ্মৰ প্ৰতি তাৰ যেতিয়া দুৰ্বলতা আছে গতিকে ভকত সাধু সন্ত মহন্ত কোনোবা গ'লেই তেওঁ মাতি আনে ঘৰলৈ, তেওঁলোকৰ চৰণ পখালে, তেওঁলোকক যিমান পাৰে শুশ্ৰূষা কৰে আতিথ্য কৰে। আৰু এই ভায়েকটো কৰমচন্দ ফাৰ্ষ্ট ফ্ল'ৰত থাকে, ওপৰৰ পৰা একদম গেট খুলিলেই গালি আৰম্ভ কৰি দিয়ে, এই আহি গ'ল তোৰ ভকত, কাম বন নাই, ইহঁতে খালি ভকতালি কৰে, অমুক তমুক, বিৰাট বিভিন্ন ধৰণৰ কথা। এদিন তেওঁলোকৰ ঘৰলৈ পাঁচজনমান ভকত আহিছিল, তাৰে এজন একদম হৃষ্টপুষ্ট, 6.5 ফুট ওখ, একদম বাহু আজানুলম্বিত বিৰাট, আৰু গেট খোলাৰ লগে লগে ই ওপৰৰ পৰা দিলেই গালি, হেই আহিলি তহঁত, একদম বেয়া বেয়া গালি আৰু, বোলে ক'ব নোৱাৰা। যেতিয়া আহিলে সোমাই পেলাই ধৰমচন্দ্ৰক সুধিলে ওপৰত থকাজন কোনহে, বোলে প্ৰভু সমস্ত সেইজন মোৰে ভাই, সি ভকত দেখিব নোৱাৰে, যেনেকৈ কিছুমানে কৃষ্ণৰ নাম শুনিব নোৱাৰে, কাণত বিন্ধাদি পিন্ধে, ভুলে মৰাদি মাৰে। তেতিয়া ক'লে যে মোৰে ভাতৃ, কৈছে কিয় গালি পাৰে ভকতক, কৈছে দেখিবই নোৱাৰে সি,
বলে ভগবানের নাম লয় না, এ বাপরে বাপ, কি করে খালি রাতেপুয়ার পর ফিটিং এটাই কাম বলে হয়নে তে কলে আপনার আছে যেটা কিনা অকান করে থাক যাও। চাওক তিনটা বস্তু অতি দুর্লভ, দুর্লভম ত্রায়মেবাত দেবানুগ্রহ কারকম মনুষ্যত্ব মুমুক্ষত্ব মহাপুরুষ সংশ্রয়া। তিনটা বস্তু পৃথিবীত দুর্লভ বলে কৈছে, প্রথমটো হৈছে মনুষ্যত্ব প্রাপ্তি, মানুষের জীবন পাওয়া দুর্লভ, মানুষের জীবন পাই আকো মনুষ্যত্ব প্রাপ্তি করা আরো দুর্লভ, দ্বিতীয় দুর্লভ হৈছে ঈশ্বরমুখী হওয়া মুক্তি প্রাপ্তির ইচ্ছা করা, তৃতীয় হৈছে মহাপুরুষ বা ভকতর সঙ্গ পোৱা। দুর্লভম মানুষ দেহ দেহিনাম ক্ষণভঙ্গুর তত্রাপি দুর্লভম মৈনে বৈকুণ্ঠ প্রিয় দর্শনম 11:2-29 একাদশ স্কন্ধ দ্বিতীয় অধ্যায় 29 নম্বর শ্লোক ভাগবত। নিমি রজায় নবসিদ্ধক দর্শন পাই কৈছিল, হে প্রভু সকল তোমালোক আহিছা, বৈকুণ্ঠ প্রিয় মানে ভকত যোনে বৈকুণ্ঠক ভাল পায়, তোমালোকর দর্শন অতি দুর্লভ, তোমালোকক পাই মই পরম আনন্দ পালো। এটা এই ধরমচন্দ্রে ভকতকিজনক কলে যে প্রভু সমস্ত আপনার আহিছে যেতে কৃপা করে যাও, ইয়াক কিবা এটা পাইলে গত লগাই যাও। তার যিজন হৃষ্টপুষ্ট কলে একদম লগাম, আহিলো যেতিয়া কিবা এটা করবই লাগিব, লই বলা মোক উপরলে। ইহত উপরলে যাওয়া যেন পাই ভিতর সোমাই পেলায় দুয়ার বন্ধ করে গালি আরম্ভ, দুয়ারত টুকর মারিলে এই দুয়ার খোল, হি নখোলে ভিতর পা খুব গালি দিছে। সন্তজনে কলে যে দুয়ার খোল নহলে ভাঙি হলো সোমাম, আহিলো যেটা রক্ষা নাই তোর। ই খুলি দিলে, খোলার লগে লগে তাক হেঁচা মারি ফ্লোরত পেলায় একদম গা ওপর বহি ডিঙিত চেপা মারি ধরলে, রাম নাম ল, যোনে ভালভাবে নড়ায় তাক হেঁচা মারি হলেও রাম নাম লোলে দিছে ল। এটা সি ভয়ত এটা প্রাণর সংশয়, প্রথমতে কৈছে মই নলও, কৈছে তো লবই লাগিব ল, নহলে তোর আজি ডিঙি চেপিম, মই উপায় নাই, প্রাণর সংশয় আহিল, কৈছে রাম রাম বলে বস হয়ে গেল উঠ। তাক কলে তো এটা কথা মনত রাখবি, যে দুবার তো রাম নাম ললি, রাম রাম বলে যে কলি, কেতিয়াবা যদি এনেকুয়া কিবা সময় আহি যায় যিটো সময়ত তোকে রাম নামৰ মূল্য কোনোবাই দিব বিচাৰে, তই কেতিয়াও নলবি, তই এইটো মনত রাখ। কিছুমান কথা আমার সাবকনসিয়াস মাইন্ড যেটা অবচেতন মাইন্ড বলে কয় তাত সোমাই যায়। আমার ইয়াত তিনটা শরীর আছে, এটা স্থূল শরীর যেটো আপনাদের দেখিছে 24 তত্ত্বর দ্বারা গঠিত, ইয়ার ভিতর আরো দুটা শরীর আছে, এটা লিঙ্গ শরীর বলে কয়, এটা কারণ শরীর বলে কয়। লিঙ্গ শরীরটোত পাঁচটা জ্ঞানেন্দ্রিয় মন বুদ্ধি অহংকার সূক্ষ্ম রূপত থাকে, আর যেতিয়া আমার মৃত্যু হয় আত্মার লগতে আটটা বস্তু গুছি যায়, শ্রোত্রম নেত্রম স্পর্শনম স রসনম ঘ্রাণম এবচ অধিষ্ঠায়ম মনচায়ম বিষয়ানুসেবতে। গীতাত কৈছে পাঁচটা জ্ঞানেন্দ্রিয় শ্রোত্র নেত্র জীব বা ঘ্রাণ আর চর্ম মন বুদ্ধি অহংকার এই আটটা বস্তু আত্মার লগত যায় লিঙ্গ দেহাত, আর তার ভিতর একটা শরীর থাকে যেটো কারণ শরীর বলে কৈছে, যেবিলাক ইচ্ছা তৃষ্ণা আমার জমা হয়ে আছে সেইবিলাক বস্তু থাকে, যেতিয়ালৈকে কারণ শরীর থাকিব তেতিয়ালৈকে আমি পুনরপি জননম পুনরপি মরণম পুনরপি জননী জঠরে শয়নম বারে বারে আহিব লাগিব, কারণ শরীরটো বার্স্ট করব লাগিব আগতে তৃষ্ণাবিলাক। এই লিঙ্গ শরীর তার তো সি মদ খাই থাকে, মদ ভাং নিচা সব দিয়ে, গতিকে কিডনি লিভার সব তার খতম, কিছুদিনের পিছত মৃত্যু হল, আর লিঙ্গ শরীর গৈছে অবচেতন মনত তার কথাবিলাক সোমাই আছে। যমরাজে সুদিলে তই পাপি, গোটে জীবন পাপ করলি, দুবার মাত্র রাম নাম ললি, এটা হে দুবারের কারণে তো অল্প দিনের কারণে হলো স্বর্গলে যাব লাগে, বাকি গোটেই তোর যিমান দিন আছে নরকত ভুজিব লাগিব। তো এতিয়া ক স্বর্গলে আগতে যাবি নে নরকলে, তার ফটকে মনত পড়িল মোক কছিল এটা বিক্রি নকরবি, রাম নামটো বিক্রি নকরবি, স্বর্গলে যাওয়া মানে সি মূল্য লই ললে, ই সুবিধা ললে, সি কলে যে স্বর্গ নরকলে যাওয়াটো পাছত হব, আগতে মোক কক যে যে রাম রাম যে দুবার ললো বলে আপনি কইছে তার মূল্য কিমান দিব। জমর লাগি গল চিন্তা, এটা মূল্য কিমান, মহিমা তো জানে রামকৃষ্ণ নাম যেটো লয় একবার কোটি জনমর পাপ ভস্ম হয়ে তার, এটা তাক মূল্য কিমান দিব। জমে ভাবিলে বড় ডাঙর লেথা লাগিল, ইন্দ্রক স্মরণ করলে, ইন্দ্র আহিল বলে আরে মহারাজ বড় দিগদার হয়েছে, বলে কি হল, এই এটু এটা আহিলে ই এটা মূল্য খুঁজেছে, কিহর বলে রাম নামর মূল্য লাগে, আর কিমান দিবা। ইন্দ্র কলে মই না জানো, ব্রহ্মার ওসলে লই যাব বিচারিলে, ব্রহ্মলোক 14 লোকর ভিতর একেবারে উপরত আছে ব্রহ্ম, তার উপর বৈকুণ্ঠ, সি কলে মোক এনেকে নিলে মই না যাও, এটা তোহত দুটাই মোক দোলাত দে,
সুবিধা লৈ ল'লে, ভাবিলে সিহঁতে নিবই লাগিব, সিহঁতৰ হাতত প্ৰশ্নৰ উত্তৰ নাই। দুইটাই ডলা কৰি লৈ গৈছে ব্ৰহ্মালোকলৈ। ব্ৰহ্মাই কৈছে, ভাই তোমালোক আহিলা এইটো কোন আনিলা? কৈছে, এইটো কাল হ'ল। কি ক'লে? বোলে এক ৰাম নামৰ মূল্য লাগে। ব্ৰহ্মাই ভাবিলে, সাংঘাতিক হ'ল, ময়ো নাজানো, মহিমা জানো, এতিয়া মূল্যটো কিমান দিবা ইয়াৰ? বোলে, বোলাচোন শিৱ বাৰজন বৈষ্ণৱৰ ভিতৰত এজন, কিজনী শিৱই জানে? শিৱৰ ওচৰলৈ আহিল, শিৱই ক'লে, ময়ো নাজানো, এই বোলা বৈকুণ্ঠলৈকে যাওঁ আৰু, ডাইৰেক্ট সধোগে। ভগৱান কৃষ্ণই তেওঁৰ নাম লৈছে যেতিয়া তেওঁৱে ক'ব, বৈকুণ্ঠ পালেগৈ। আৰু ভগৱান কৃষ্ণই দেখিলে, আৰে ব্ৰহ্মা শিৱ ইন্দ্ৰ যম আৰু এটা লৈ আহিছে জীৱ এটা দোলাত, কি হ'ল? বোলে, প্ৰভু নক'ব আৰু, এই যে জীৱটোক ডাইৰেক্ট বৈকুণ্ঠলৈ আনিলে, কাৰণটো কি? বোলে, ইয়েইটো যত কুটৰ খায়, ই এনেকুৱা এটা প্ৰশ্ন কৰিছে, আমাৰ হাতত উত্তৰ নাই। বোলে, কি কৰিলে? ই গোটেই জীৱন পাপ কৰিছে, বোলে মাত্ৰ দুবাৰ ৰাম নাম ল'লে, তাকো এজন ভকতে ইয়াৰ ডিঙিত হেঁচা মাৰি ধৰাৰ কাৰণে লৈছে। এতিয়া ই কৈছে, সেই দুবাৰ যে ল'লোঁ তাৰ মূল্য কিমান দিবা কোৱা। প্ৰভু, আমাৰ হাতত মূল্যটো নাই, আপুনিয়ে কওক। ভগৱানে ক'লে, তাক নমাই দে দোলাৰ পৰা, মোৰ ওচৰলৈ পঠিয়াই দে। আহিল আৰু তাক ক'লে, কোলাত বহ। কোলাত বহুৱাই ল'লে। দেৱৰাজে সুধিছে, ভাই মূল্য কিমান? বোলে, আৰু কি মূল্য লাগে? যিটো জীৱাত্মা পাপী আত্মা দুবাৰ ৰাম নাম লোৱাৰ পাছত সি স্বৰ্গৰ পৰা গৈ ব্ৰহ্মলোকলৈ গৈ কৈলাশ ভ্ৰমণ কৰি বৈকুণ্ঠ ধাম পায়, মোৰ কোলাত স্থান পাই গ'ল, তাক আৰু কি মূল্য দিবা? মাত্ৰ দুবাৰ নাম লৈ প্ৰভু ভগৱন্তৰ বৈকুণ্ঠ ধামত গুচি গ'ল। মাত্ৰ আপোনাৰ নিষ্ঠা, আপোনাৰ ভক্তিয়ে যদি আপুনি লয় অনিচ্ছাকৃতভাৱে, আৰ্তনাদত পৰি, চতুৰ্বিধা ভজতে মাম জনা সুকৃতি ন অৰ্জুন, আৰ্ত জিজ্ঞাসু অৰ্থাৰ্থী জ্ঞানী চ ভৰতৰ সব। সপ্তম অধ্যায় 16 নম্বৰ শ্লোক, অৰ্জুনক কৈছে, চাৰি ধৰণৰ ভক্তই মোক ভক্তি কৰে, আৰ্ত বিপদত পৰি, জিজ্ঞাসু যোনে জানিবৰ কাৰণে, অৰ্থাৰ্থী ধন টকা পইচাৰ আশাত, আৰু জ্ঞানী যোনে জানিলে। এই চাৰি ধৰণৰ যেনেকৈ হওক ভকতে মোৰ নাম লৈছে, ৰামৰ নাম ল'লেই আপুনি তালৈ যাব পাৰে। সেইকাৰণে ইয়াত লিখিছে যে তেওঁৰ নামটোৱে হৈছে কলিযুগত প্ৰধান মন্ত্ৰ। মন্ত্ৰ একে ঈশ্বৰ কৃষ্ণৰ নাম ছয়, এহি মানে শাস্ত্ৰ অৰ্থ কৰিও আশ্ৰয়। সেইকাৰণে তেওঁক আশ্ৰয় ল'বলৈ দিছে। আমি আশ্ৰয় ক'ত ল'ম এতিয়া? এইটোৱে হৈছে মূল ভাগৱতৰ কথা। আমি আজি মানুহ দুবিধাত পৰি আছোঁ, কোনোবাই ক'ৰবাত যাবলৈ কৈছে, কোনোবাই ক'ৰবাত যাবলৈ কৈছে, কোনোবাই ক'ৰবাত যাবলৈ কৈছে, চবৰে ভয়। আপোনাৰ জীৱনলৈ যদি অকণমান সংঘাত আহিছে, আপুনি কাৰোবাৰ ওচৰত উপদেশ বিচাৰি গৈছে, মোৰ কি হ'ব, হাতটো চাই দে, কোনোবাই কপাল চাই দিছে, কোনোবাই কুস্তি চাইছে, কোনোবাই কিবা চাইছে, কোনোবাই কিবা চাইছে। আৰু সৎসকলটো সতেই, যদি অসতৰ হাতত পৰিল তেতিয়াহ'লে আপোনাক দেশ দুনিয়া ভ্ৰমাই ফুৰিব, আজি অমুকলৈ যা, অমুকটো কৰ, কাইলৈ তমুকটো কৰ, ইমান টকাৰ অমুকক দান দে, তিমাক টকাৰ এইখিনি দে, অমুকক এইটো কৰ, সুবিধা সুবিধা ল'ব। কিয়? কাৰণ আপুনি ভয় খাইছে নিজক। আৰু দেৱী সম্পদত প্ৰথম কৈছে যে ভয় নকৰিবা কেতিয়াও, অভয়ম সত্য সংশুদ্ধি জ্ঞান যোগ ব্যৱস্থিত দানম দমস্বস্য যজ্ঞস্য স্বাধ্যায়স্তপ আৰ্যবম, 7 অধ্যায় 1 শ্লোক গীতা। দৈৱী সম্পদৰ প্ৰথম যিটো কোৱালিটি দিছে সেইটো হৈছে অভয়। আৰু আমি ভয় কৰোঁ, ভয় কৰাৰ কাৰণে আশ্ৰয় ক'ত ল'ম আমি নিশ্চিত হ'ব পৰা নাই। আশ্ৰয়টো ক'ত ল'ম? কাৰণ আমাৰ মনত ভয় আছে, কিজনী এইটো নকৰিলে আমাৰ এইটো হৈ যায়, এইফালে যাবলৈ কৈছে নগ'লে কিজনী কিবা এটা হৈ যায়, ভয়। এটা ল'ৰাই ছোৱালী এজনী বিয়া কৰাই আনিলে, বৰ ধুনীয়া, প্ৰত্যেক দিনাই ঘৈণীয়েকক ভয় খুৱায়, এই যা এইটো কৰ, নহ'লে পানী গৰম কৰ, নহ'লে কাপোৰ ধো, নহ'লে নহ'লে বুলি কয়, ভয়তে গৈ যি কৰিবলৈ কয় তাকে কয়, কোনো দিন সাহস কৰিব পৰা নাই যে নহ'লে কি, নহ'লে কি হ'ব, তই এইখিনি কৰ, নকৰিলে আপে নকৰিলে কি হ'ব ঠিক নাই, মানে সেইটো ভাবিয়ে কৰি আছে, সুধিবলৈ সাহস হোৱা নাই যে নকৰিলে কি হ'ব, তালৈ নগ'লে কি হ'ব। ঘৈণীয়েকক যিটোৱে কৰিবলৈ কয় মাত্ৰ পিছফালে কৈ দিয়ে নহ'লে, বচ ভয় খাই এবছৰত একদম শুকাই খিনাই ঘৈণীয়েকৰ অৱস্থা নাই। মাকৰ ঘৰলৈ গ'ল, মাকে সুধিলে, আইজনী ইমান ধুনীয়া ছোৱালীজনী বিয়া দিছিলোঁ, তই শুকাই খিনাই আহিছ যে, কাৰণটো কি? তোক শহুৰ শাহুৱে কষ্ট দিয়ে নেকি? প্ৰথম টাৰ্গেট শহুৰ শাহুৰক। ক'লে যে, নহয় শহুৰ শাহু মোৰ বৰ ভাল, খুব মোক একদম ঘৰৰ ছোৱালী নিচিনা মৰম কৰে, তে তই এনেকৈ খিনাইছ কিয়? কৈছে, যি হৈছে তোৰ জোঁৱাইৰ কাৰণে। জোঁৱাইয়ে কি কৰে? প্ৰত্যেক দিনাই ভয় খুৱায় প্ৰতিটো মুহূৰ্তত, কি বুলি কয়, এইটো কৰ, নহ'লে
সিটো কৰ, নহলে তই সোধা নাই কেতিয়াও, বোলে নহলে কি কৈছে, নাই সোধা, ভয় লাগে। আচ্ছা তই এটা কাম কৰ, বল তোৰ লগত আমিও যাম, আমি তহঁতৰ ঘৰৰ আশে পাশে লুকাই থাকিম, তোক যেতিয়াই ক'ব এইটো কৰ নহলে, তই কবি নহলে কি, যেতিয়া কিবা কৰিবলৈ আহিলে আমিবিলাক আহি যাম সব, উপায় তেতিয়া তই একো চিন্তা কৰিব নালাগে। যেতিয়া সাহস দি দিলে, ঠাণ্ডা দিন আছিল, ঘৰলৈ আহিল, শুই আছে ৰাতিপুৱা বিছনাতে, গিৰিয়েকে ক'লে হেই শুই আছ, উঠ যা, পানী গৰম কৰ, নহ'লে এইবাৰতো ঘৈণীয়েকক শিকাই বুজাই পঠিয়াইছে মাকে। ঘৈণীয়েকে ক'লে নহ'লে কি, গিৰিয়েকে কৈছে নহ'লে মই নিজে গৰম কৰি ল'ম। এবছৰ এবছৰ ভয় খালে, কাৰণ তত্ত্বটোত সোমাব পৰা নাই। তত্ত্বটো কি, যোনে যেনেকৈ ভয় দেখুৱাই যোনফালে যাবলৈ কৈছে আমি তালৈ গৈছোঁ। আচল তত্ত্বটো শাস্ত্ৰত কি লিখা আছে এই সত্যটো আমি উদ্ভাৱন কৰিব পৰা নাই। শাস্ত্ৰই কি কৈছে, শাস্ত্ৰই কৈছে একেখানি শাস্ত্ৰ মাত্ৰ বুজা নৰগণ, দৈৱকীৰ পুত্ৰে যাক কৰিছা বৰ্ণন, শাস্ত্ৰ সেইখনে যিখন ভগৱান কৃষ্ণই কৈছে। আৰু কি ক'লে, ভজনীয় দেৱ এক দৈৱকীৰ সুত, মন্ত্ৰ একে ঈশ্বৰৰ, মন তান পাৱে সেৱা মাত্ৰ এক অদ্ভুত, তেওঁৰ চৰণত সেৱা কৰাটো আমাৰ কৰ্ম, তাৰ বাহিৰে মন্ত্ৰ একে ঈশ্বৰ কৃষ্ণৰ নাম ছয়, এই মানে শাস্ত্ৰ অৰ্থ কৰিও আশ্ৰয়। শাস্ত্ৰও সেইখন যিখন ভগৱানে কৈছে সেৱা কৰিবৰ যোগ্য সেইজনে দেৱ, তেওঁৰ চৰণতেই, তেওঁৰ নামটোৱে হৈছে প্ৰধান মন্ত্ৰ, আৰু কৰ্মও হৈছে তেওঁৰ সেৱা কৰা, তেওঁৰ হৈ পেলাই কৰ্ম কৰা। যজ্ঞাৰ্থাৎ কৰ্ম অন্যত্ৰ লোক অয়ম কৰ্ম বন্ধন, প্ৰভু ভগৱন্তৰ নিমিত্তে কৰ্ম কৰা, নহ'লে কৰ্ম বন্ধনে চুব। যি কৰ্ম কৰা প্ৰভু ভগৱন্তৰ চৰণত অৰ্পণ কৰিবলৈ কৈছে তেওঁৰ চৰণত অৰ্পণ কৰা। ইয়াত কৰোচি যদ আশ্নোচি যদ জুহাচি দদাচি ইয়াত ইয়াত তপস্যোচি কৌন্তে তৎ কুৰুষ মদ অৰ্পণম, নৱম অধ্যায় ২৭ নম্বৰ শ্লোক গীতা।